এই ভিডিঅ'টো আপোনালোকে অসমত এনেকে পৰিস্থিতি হৈ যাব পাৰে হেৰি বাহিৰত দেখোন শিলগুটি নলি আহিছে মোৰ বৰ ভয় লাগিছে কি হব এতিয়া আমাৰ

ৰচোন আপোনালোকে যে আমাক এই ঘৰটো খালী কৰিব কৈছে আপোনালোকে যে ইমান হুলস্থুলখন কৰিছিল এইখন আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ আমি কিয় ওলাই যাব লাগে কওকচোন আমি কিয় দেউতা আমাৰ বহুত পলম হৈ গ'ল আমি বহুত আগতীয়াকে মাত মাতিব লাগিছিলে আমি বহুত দেৰি কৰি দিলো ভৱিষ্যতে এনেকুৱা ঘটনা আপোনালোকৰ লগতো হ'ব পাৰে সময়মতে যদি আমি মাত মতাহেঁতেন আমি নিজৰ মাটি ভেটি এৰি এনেকৈ যাবলগীয়া নহলহেঁতেন আপোনালোকৰ হাতত এতিয়াও সময় আছে চৰকাৰে আৰম্ভ কৰা অবৈধ প্ৰৱজনকাৰী উচ্ছেদ অভিযানকে অসমত এতিয়ালৈকে তেষষ্ঠি লাখ আঠাৱন্ন হাজাৰ সাতশ একৈশ বিঘা মাটি অবৈধভাৱে দখল কৰা হৈছে অসমৰ মাটিয়ে যদি অসমীয়াৰ হৈ নাথাকে তেন্তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ অস্তিত্ব ক'ত থাকিব ভাবকচোন অসমক সুকীয়া কৰি তোলা মাজুলীৰ মুখা শিল্প অসমক সুকীয়া কৰি তোলা কাজিৰঙাৰ এশিঙীয়া গড় অসমক সুকীয়া কৰি তোলা অসমৰ মুগা ভাবকচোন অসমক সুকীয়া কৰি তোলা সকলোখিনি বস্তু যদি বেদখল গাড়ীৰ হাতত যায় অসম জানো সুকীয়া হৈ থাকিব এতিয়ালৈকে এক লাখ বিঘাতকৈও অধিক মাটি উচ্চ অভিযানৰ দ্বাৰা খিলঞ্জীয়াসকলৰ বাবে ঘূৰাই অনা হৈছে আপোনালোকৰ হাতত এতিয়াও সময় আছে আপোনালোকে মাত মাতক আৰু এই বিষয়ে আপোনালোকে নিজৰ মতামত দিয়ক আপোনালোকে চালেনে এই বিধে লেখিয়া আমাৰ অসম কোনো এদিন হৈ যাব এইকাৰণে আমি এতিয়াৰ পৰাই বাংলাদেশ কেডিব লাগিব আৰু বিজেপি চৰকাৰৰ লগত থাকিব লাগে তেতিয়াই বাংলাদেশ কেদাহ হ'ব কংগ্ৰেছৰ লগত তাকিলে নহ'ব আমি বিজেপি চৰকাৰৰ লগত থাকিব লাগিব তেতিয়াই মিয়া বাংলাদেশ কেডা হ'ব